এটা বিশেষ ঘোষণা, আমার অনুষ্ঠানটো কিছু সময়ৰ বাবে স্থগিত ৰাখিবলগীয়া হৈছে, কাৰণ আমাৰ প্ৰেক্ষাগৃহৰ ভিতৰত এটা হত্যাকাৰী সোমাই আহিছে। হয়, এটা হত্যাকাৰী সোমাই আহিছে আপোনালোকৰ প্ৰেক্ষাগৃহত। সকলো দৰ্শক ৰাইজলৈ অনুৰোধ, সকলো নিজ নিজ আসনত যেন বহি থাকে। সকলে ভাব বিশ্বনাথ মরি গল, কিন্তু কেবল তহতে জানো যে বিশ্বনাথ জিয়া জিয়া কোনোদিন কেতিয়াও নিজৰ জাতিৰ লগত ইমানি কৰা নাই, মই জাতিৰ লগত বিশ্বাসঘাতকতা কৰা নাই, মই বিশ্বাসঘাতক নহয়, মই বিশ্বনাথ। নাভাবিবি বতাহৰ শব্দ, এই শব্দ বিশ্বনাথৰো হব পাৰে। ৰাতিৰ পৰা বিছনালে গলে সদায় ভগবানক স্মরণ করিবি, যে আজি রাতে তহতর শেষ রাতি হয়, নহলে কিন্তু তহতক দেউতার সীতার জুই চাপি দিম। স্বার্থপৰ বুলি কই মানি লৈছো, বিশ্বাসঘাতক বুলি ক মই মানি লৈছো, কিন্তু কানিব নোৱাৰ।
জিয়া জিয়া